নমস্কাৰ, ষ্টুডিঅ'ত মই চন্দনা। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। কাইলৈৰ ভিতৰত চূড়ান্ত কৰা হ'ব এইচ এছৰ যি পৰীক্ষাৰ্থী আছে সেই পৰীক্ষাৰ মূল্যায়নৰ পদ্ধতি চূড়ান্ত কৰা হ'ব। কলা, বিজ্ঞান আৰু বাণিজ্যৰ শাখাৰ পদ্ধতি ভিন্ন ভিন্ন বা পৃথকে পৃথকে পদ্ধতি চূড়ান্ত কৰা হ'ব বুলি জানিব পৰা গৈছে। কাইলৈৰ ভিতৰত চূড়ান্ত কৰা হ'ব এইচ এছৰ পৰীক্ষাৰ্থীৰ মূল্যায়ন পদ্ধতি। কলা, বিজ্ঞান আৰু বাণিজ্যৰ বাবে পৃথকে পৃথকে মূল্যায়ন কৰাৰ ইংগিত প্ৰদান কৰিছে। স্থান প্ৰদানৰ বিষয়টো এতিয়াও চূড়ান্ত হোৱা নাই। বিগত বৰ্ষত পৰীক্ষাত অনুতীৰ্ণ হোৱা সকলৰ বাবেও কৰা হ'ব পৃথক পদ্ধতিৰে মূল্যায়ন। সকলোকে ন্যায় প্ৰদানৰ বাবে চেষ্টা কৰা হ'ব বুলি মন্তব্য প্ৰদান কৰা হৈছে। আৰু পুনৰবাৰ জনাইছো, কাইলৈৰ ভিতৰত চূড়ান্ত হ'ব এইচ এছ পৰীক্ষাৰ্থীৰ মূল্যায়নৰ পদ্ধতি। কলা, বিজ্ঞান আৰু বাণিজ্যৰ বাবে পৃথকে পৃথকে মূল্যায়ন কৰাৰ ইংগিত প্ৰদান কৰিছে। স্থান প্ৰদানৰ বিষয়টো এতিয়াও চূড়ান্ত হোৱা নাই বুলিও মন্তব্য প্ৰকাশ কৰিছে। বিগত বৰ্ষত পৰীক্ষাত অনুতীৰ্ণ হোৱাসকলৰ বাবেও কৰা হ'ব পৃথক পদ্ধতিৰে মূল্যায়ন। সকলোকে ন্যায় প্ৰদানৰ বাবে চেষ্টা কৰা হ'ব বুলিও মন্তব্য প্ৰদান কৰিছে। এইচ এছৰ কমিটিৰ অধ্যক্ষ দীপক শৰ্মাই এই মন্তব্য প্ৰদান কৰিছে। আমাৰ এটা মন্তব্য আছে, সেই মন্তব্যটি আগবঢ়াব বিচাৰিছোঁ। সেই কথাটো আমি সিদ্ধান্ত ল'বলৈ যোৱাৰ কাৰণে যিখিনি আমাৰ প্ৰস্তুতি, সেই প্ৰস্তুতিখিনি আমাৰ যথেষ্ট অগ্ৰগতি লাভ কৰিছে। মই মোৰ সহকৰ্মীসকলক ধন্যবাদ দিছোঁ, দে আৰ ভেৰি মাছ পজিটিভ। আৰু ছাত্ৰ ছাত্ৰীসকলৰ লক্ষ্য কৰি আমি গোটেইবোৰ কথা কৰি গৈছোঁ। আৰু ইয়াৰ বাবে যিখিনি তথ্য পাতি আদি লাগে আমি কাউন্সিলৰ পৰাও পাইছোঁ। আৰু মই ক'বলৈ ভাল পাইছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন শিক্ষাবিদে কিছুমানে আমি কোৱাৰ বাবে আৰু কিছুমানে আমি নোকোৱাকৈয়ে আমাৰ সৈতে যোগাযোগ কৰিছে। আৰু তেওঁলোকৰ যি মূল্যৱান পৰামৰ্শ, সেই পৰামৰ্শসমূহ আমি আলোচনা কৰিছোঁ। আৰু তেওঁলোকৰ পৰামৰ্শসমূহ আমি ভাল ধৰণে আমি বিচাৰ বিশ্লেষণ কৰিছোঁ। আৰু আমাৰ যিবোৰ সিদ্ধান্ত বা পৰামৰ্শ যাব প্ৰতিবেদনত, তাত এইবোৰ কথা প্ৰতিফলিত হ'ব। না, আধাৰটোতো আজি এতিয়া ক'ব পৰা অৱস্থাত মই নাই। ঠিক তেনেধৰণে আমি চিন্তা চৰ্চাহে কৰি আছোঁ। আধাৰটোতো এটা কৰিব লাগিব। যেনেকৈ কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ডে বা অন্যান্য বোৰ্ডসমূহে যেনেধৰণে কৰিছে, আমিও তেনেধৰণেই কৰিব লাগিব। আধাৰ এটাতো কৰি ল'বই লাগিব ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত। চি বি এছ ই বা অন্যান্য যিবোৰ ষ্টেট বোৰ্ড আছে তেওঁলোকৰ যিটো মডেলিটিজ, সেই মডেলিটিজকো আমি একেবাৰে হুবহু একে নহ'ব পাৰে, কিন্তু সেই তেনেধৰণৰ মডেলবিলাক আমি লৈছোঁ, বিচাৰ বিশ্লেষণ কৰিছোঁ। যিহেতু ফাৰ্ষ্ট ইয়াৰত পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল, তেনেস্থলত যিটো মূল্যায়ন কৰিব লাগে, তেওঁলোকক সঠিকভাৱে মূল্যায়ন কৰিব লগা হয়, তেওঁ নিশ্চিতভাৱে পূৰ্বৰ যি পৰীক্ষা হ'ব, এই পূৰ্বৰ পৰীক্ষাত কি কি পৰীক্ষা নহয়? ফাৰ্ষ্ট ইয়াৰৰ এনুৱেল পৰীক্ষাটো হোৱা নাই ইলেভেনত সেই বছৰটোত, কিন্তু সেই বছৰটোত বাকী তেওঁলোক সম্পূৰ্ণৰূপে সেই বছৰটো সম্পূৰ্ণৰূপে ৰেগুলাৰ বেটছ আছিলে, যদিও বা শেষত এনুৱেল পৰীক্ষাটো নহ'ল। গতিকে তাত যিবোৰ কণ্টিনিউয়াছ ইভেলুৱেশ্যনবোৰ সেই সময়ত কিন্তু চলি আছিল। সেই কথাটো আমাৰ মনলৈ সাধাৰণতে কম আহিছিল, কিন্তু সেইটো এটা ইম্পৰ্টেণ্ট এছপেক্ট। ক্লাছ টেনৰ কথাটো মই নকওঁ আজি। আৰু ক্লাছ টেনতো এইটো মই একো ক'ব নোৱাৰিম, কিন্তু ক্লাছ টেনৰ যিখিনি ৰিজাল্ট তেওঁলোকৰ, আমাৰ এই হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীৰ যিখিনি ৰিজাল্ট, সেইখিনিতো চি বি এছ ইও গ্ৰহণ কৰিছে, আমিও গ্ৰহণ কৰিম, কিন্তু তাৰ কি কম্পনেণ্টটো কিমান হ'ব সেইটো আমি আজি ঠিক কৰা হোৱা নাই। হয়, মই বুজিছোঁ, মই কৈছোঁ যে যিখিনি আমাৰ ৰেগুলাৰ ষ্টুডেণ্ট দুবছৰ আগতে যিসকলে ছাত্ৰ ছাত্ৰী এডমিশ্যন লৈছিলে, সেই তেওঁলোকে সৰহভাগ সংখ্যা সেইটো বেছি। মই সেইদিন পৰহিদিনাখন আপোনালোকক মই তথ্যখিনি দিছিলোঁ যে তাতে এইটো কথা স্পষ্ট হৈছিল যে আমাৰ কিছুমান ছাত্ৰ ছাত্ৰী আছে বেটাৰমেণ্টৰ কাৰণে পৰীক্ষা দিয়ে, আৰু কিছুমান আনচাকচেছফুল কেণ্ডিডেট, প্ৰিভিয়াছলি আনচাকচেছফুল কেণ্ডিডেট, আৰু কিছুমানে চাৰ্টেইন ছাবজেক্ট দিয়ে আৰু কিছুমানে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিয়ে। গতিকে এনেধৰণৰ চাৰিটা কেটেগৰী ওলায় তাতেও, আৰু সেই ছাত্ৰ ছাত্ৰীৰ কাৰণে আমাৰ নিৰ্দিষ্ট পৰামৰ্শ থাকিব।
মেট্রিকর এটা প্রসঙ্গত আহিব নেকি মানে যেখানে হায়ার সেকেন্ডারি যেটো মূল্যায়ন হব লাগিব এতিয়া মেট্রিকর রিজাল্ট মানে মেট্রিকর মার্কস হব নেকি মার্কস মানে কৈছো আগৰ আগৰ মেট্রিক না না আগৰ মেট্রিক মানে যেটো ইবিলা যেবিলাকে 2021 চনত উচ্চতর মাধ্যমিক দিব লাগিছিল তেওঁলোকে 19 মাধ্যমিক পাছ কৰিছে গতিকে আমি সেইটোতো সেন্ট্রেল কাউন্সিল CBSE এটো গ্রহণ কৰিছে তার মডেলিটিজটো যিটো আধারৰ কথা কৈছে আপোনালোকে সেই আধারটো তো তাৰ এটা হবই কিন্তু মই কৈছো কম্পোনেন্ট যিটো হব কিমান তাৰ পৰা আমি আনিম বা ইমান অন্যৰ পৰা আহিব সেই কথাটো আমি ইতেও সিদ্ধান্ত লওঁ কমার্স আৰ্টস আৰু সায়েন্স প্ৰফেশনাল টিমটা আছে গতিকে তিনিটাৰ পিছত লগতে আৰু এটা আছে যে যেটো CBSE 30:40:30 এটা ফৰ্মুলা দিছে হয় হয় দেন আমাৰ হাই সেকেন্ডাৰী কথাটো কৈ গৈছো মই যে সেই কথাটো আমি আজি এই সিদ্ধান্ত লব পৰা নাই কাইলৈ মানে হয়তো আমাৰ কাইলৈ মানে হবিটো মানে নহয় আৰু কাইলৈ হবই লাগিব কাইলৈ আমি চৰকাৰক দিবই লাগিব গতিকে সেই যিটো আমি কিমান ল'ম মই যে কৈ আছোঁ যে CBSE বা অন্য ষ্টেট বোৰ্ডৰ আধাৰতে আমি কৰিব গৈ আছোঁ কিন্তু তেওঁলোকে যিটো 30 লৈছে আমি কিমান ল'ম আপুনি সেইটো সুধিছে নিশ্চয় গতিকে সেইটো আমি চিন্তা চৰ্চা কৰি আছোঁ আমি সিদ্ধান্ত ল'ম যাতে ছাত্ৰৰ অনুকূলে যায় হ'বতো লাগিবই কি কৈছে হয়তো নিৰ্দিষ্ট সময় ধৰি দিয়া আছে চৰকাৰৰ পৰা না সেইটো আমি সেইবোৰ আমি গোটেইবোৰ কথা চালি জাৰি চাই আছোঁ এতিয়াই ক'ব পৰা হোৱা নাই কিন্তু আমি ছাত্ৰ মই বাৰে বাৰে কৈছোঁ যে ছাত্ৰ ছাত্ৰীৰ যাতে কোনো ধৰণৰ অপকাৰ নহয় সেই কথাটোতে আমি গুৰুত্ব দি আছোঁ কোনটো ল'লে ছাত্ৰ ছাত্ৰীৰ কাৰণে বেছি কামত আহিব সেইটো কথাত আমি গুৰুত্ব ৰেকৰ্ড পোৱা নাযাব বা বহুত স্কুলত পৰীক্ষা হোৱা নাই মূল্যায়ন সম্পূৰ্ণৰূপে তেনেকুৱা হোৱা নাই তেওঁলোকৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা নহয় মানে মূল্যায়নটো মই আপোনালোক বোধহয় পৰদিনা কৈছিলোঁ যে মূল্যায়নটো হয় এটা কণ্টিনিউৱাছ ইভালুৱেশ্যন এটা পৰীক্ষাতে মূল্যায়ন নহয় আজিকালি যে বছৰ শিক্ষাবৰ্ষটো আৰম্ভ হোৱাৰ পৰাই মূল্যায়ন আৰম্ভ হয় আৰু মূল্যায়নৰ বিভিন্ন ক্ৰাইটেৰিয়া থাকে হোম এছাইনমেণ্ট এটেণ্ডেঞ্চ এইবিলাকো কথা থাকে তাত অকল যে এনুৱেল পৰীক্ষাটোহে মানে ক্ৰাইটেৰিয়া ইট ইজ নট ডেট গতিকে আমি গোটেইবোৰ কম্পনেণ্ট আমি চাম কিবা তথ্য নাথাকিলে হয়তো কিবা তথ্য থাকিব পাৰে আৰু এনেকুৱা এটা অভাৱনীয় পৰিৱেশত হয়তো আমি বহু কথা গ্ৰহণ কৰিব লগা হ'ব পাৰে চাই লওঁ আপোনালোকে মোক সিদিনা সুধিছিলে নাই কাইলৈ মানে আমি চাওঁ আৰু চিন্তা কৰি আছোঁ বহুতে এইটো ৰেংক থাকিব লাগে বুলি কোৱা নাই বহুতে কৈছে থাকিব লাগে এনেধৰণৰ বিভিন্ন ধৰণৰ ইনপুটছ মই পাই আছোঁ মই বা আমাৰ কাউন্সিলৰ অধ্যক্ষই সচিবে তেখেতসকলে পাই আছে বিভিন্ন ইনপুটছ আমি চালি জাৰি চাম আৰু শেষত কাইলৈ সিদ্ধান্ত ল'ম চাওঁ কাইলৈতো দিব লাগিব কাইলৈ দিনটো বুলি ক'লে 24 ঘণ্টা হৈ যায় নহয় চাই লওঁ আমি হিউমেন ফেক্টৰ থাকে নহয় চবতে জড়িত হয় গোটেই কামখিনি কৰিবলৈ কিমান সময় লাগে।